So yeah, hello everyone. 13 May পেপাৰখনত আজি আমি ডিছকাছ কৰিম কি ইম্পৰ্টেণ্ট আছিলে। চ' ফাৰ্ষ্টতে চাওক, ডাছ কুৱেশ্যনছ বেংকছ এগেইনষ্ট দাস মানে শক্তিকান্ত দাসৰ কথা কৈছে, আভিয়া গভৰ্ণৰ এগেইনষ্ট হাইডিং ষ্ট্ৰেছ গভৰ্নেন্স ইছ্যুজ। চ' এইটো চাই ল'ব এইখিনি কি কৈছে কি নাই। এন পিৰ কথা আছে, তেনেকেই কথা আছে, ইণ্টাৰেষ্ট ৰেষ্টৰ কথা আছে, সেইখিনি কথা আছে। জাষ্ট চাব সেইখিনি যে কি আছে কি নাই, কিন্তু জাষ্ট এটা মানে এটা ৰিফ্লেক্ট টাইপ আৰু, ঠিক আছে সেইটোৱে। তাৰপিছত অমিত শ্বাহ ছাৰে মণিপুৰত গৈছে ৰিভিউ কৰিবলৈ কুকিজ আৰু মেথিছৰ ওপৰত যোনটো ক্লাছেছ হৈ আছিলে মণিপুৰত, সেই বস্তুটো তোমাৰ আপোনালোকৰ কি তাত মানে চাব যে কি হৈছে কি নাই, প্ৰব্লেমটো আচল মেইন ক'ছো ইয়াতে ডিছকাশ্যন কৰিবলৈ। চ' ইয়াতো কেৰি ফৰৱাৰ্ড আছে, সেইটো নিউজ চাই ল'ব। এই নিউজটো অনগয়িং নিউজ হয়, ঠিক আছে, অনগয়িং হয় এই নিউজটো। তাৰপিছত ISRO launches first of 5 second generation navigation satellites. এইটো বহুত ইম্পৰ্টেণ্ট হয় আজিৰ দিনত। মানে এনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ আহি আছে এতিয়া। PSLV GSLV কি হয় এতিয়া আপোনাৰ নেভিগেশ্যনৰ ওপৰত গোটেই এবাৰ যদি চাই জাপানৰ ওপৰত আহিছে, দেখিছেনে? জাপানৰ ওপৰত আহিছিলে হা। চ' তেনেকুৱা মানে কুৱেশ্যনছবোৰ চাই ল'ব হা। কুৱেশ্যনছবোৰ হৈ আছে জাপানৰ ওপৰত আহিছিলে, প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছবোৰতো চাব, আৰু আজিৰ দিনত কি ডিটেইলছত এইখিনি চাব লাগিব গোটেইখিনি দেই, তেতিয়াহে হ'ব। কিন্তু নিউজটো পঢ়িলে নহ'ব, ডিটেইলছ জানিব লাগিব পূৰা, মানে নেভিগেশ্যন ছেটেলাইটৰ ওপৰত কি আছে, নেভি ন, চ' গোটেইখিনি ডিটেইলছ জানিব লাগিব, ফেক্টছ এণ্ড ফিগাৰ চব। নিৰ্মলা সীতাৰামন মেমে এডিটৰিয়েলটো লিখিছিলে। চ' এডিটৰিয়েলটো পঢ়ি ল'ব। এডিটৰিয়েলত কিৱৰ্ডছবোৰ উলিয়াই ল'ব যে কোনখিনি কিৱৰ্ডছ মানে আমাৰ দৰকাৰ এডিটৰিয়েলত, আৰু আপোনালোকে এডিটৰিয়েলটো গমেই পাই যাব তেতিয়া। এইটো এটা ফেক্টছ এণ্ড ফিগাৰ্ছৰ এডিটৰিয়েল হয়। আমাৰ ইণ্ডিয়া ডেইৰী ফাৰ্মিঙত ফাৰ্ষ্টত হয়, হানি প্ৰডাকশ্যনত ছেকেণ্ড হয়, ফিছ প্ৰডাকশ্যনত থাৰ্ডত হয়, তেনেকুৱাই মানে হা। চ' ছেক্স ৰেচিঅ'ৰ কথা আছে, 41st মেটাৰনেল মৰ্টেলিটি কমিছে, আৰু কৈছে যে এই 9 বছৰতে হৈছে যোনখিনি হৈছে, মানে কাইণ্ড অফ টু পলিটিকেল অলপতো ৱৰ্ডছ ক'ব, যিহেতু গোটেই 14 চনৰ পৰা 9 বছৰ হ'ল এতিয়ালৈকে। চ' তাৰমানে এনালাইজ কৰি পেলাই কৈছে যে এইখিনি হৈছে, তেনেকুৱা হৈছে। তাৰপিছত শ্ল' এণ্ড শ্ল'ৰাৰ, এইটো চাব কি আছে কি নাই। এক্সপৰ্টৰ, ইণ্ডিয়ান এক্সপৰ্টৰ কথা ওপৰত আছে। তাৰপিছত এইটো হৈ গ'ল, মই এইটো নাভাবোঁ ইমান এটা ইম্পৰ্টেণ্ট হয়, জাষ্ট এটা হেভ এ ৰিড কৰিব আৰু যে মেন পাৱাৰ কমিছে আৰ্মিত, সেইটোৱে কি কৰিব পাৰে। এইটো CDS টাইপৰ ইণ্টাৰভিউ চাগে, SSB তেনেকুৱা বৰ ইম্পৰ্টেণ্ট হ'ব, কিন্তু আমাৰ কাৰণে চিভিল চাৰ্ভিচেছ মই নাভাবোঁ এইটো ইম্পৰ্টেণ্ট, ষ্টিল পঢ়াত কি যায়। তাৰপিছত কিপ দি পলিচি প্ৰমিচ, চ' এই পলিচি প্ৰমিচটোৰ ওপৰত কি আছে কি নাই, মানে কিহৰ পলিচিৰ কথা কৈছে, এই গভৰ্ণমেণ্টখনকে কৈছে কি আছে কি নাই। চ' সেইখিনি চাই ল'ব, ইয়াৰ পৰা আণ্ডাৰষ্টেণ্ডিং এটা বিল্ড আপ কৰি ল'ব। ৱৰ্ল্ডত একোৱে নাই এক্সপ্লেইনত। মই এটা বস্তু কওঁ দেই, এইটো কি ইণ্ডিয়ান এক্সপ্ৰেছৰ এক্সপ্লেইন ছেকশ্যনটো চবতছে ইম্পৰ্টেণ্ট হয়। এইটো মেনি গ্ৰুপছ দি ফল লাইন্স হিষ্ট্ৰী অফ ইনচাৰ্জেঞ্চি ইন মণিপুৰ। Many groups do phone lines history of insurgency in Manipur. So insurgency মণিপুৰত কেতিয়াবা কি হৈ আছে সেইখিনি চাব, আৰু several hits and a few misses, এইটো চাব। ফাষ্টেষ্ট গ্ৰয়িং ইকনমি, এইটো মই ভাবিছিলোঁ ফাৰ্ষ্টত পঢ়িব নালাগে, কিন্তু এইটো পঢ়িব লাগিব। several hits and a few misses, সেইখিনি চাব। আৰু ইকনমিত প্ৰাইভেটাইজেশ্যন অফ পাব্লিক ছেক্টৰ আণ্ডাৰটেকিং, বেংকৰ কথা চলি আছে, 2টা বেংক প্ৰাইভেটাইজ কৰিব, কিন্তু এইটো 2024 পিছত কৰিব, সেইখিনি কথাই কৈছে। আনএমপ্লয়মেণ্ট ৰেটটো ফলছ হ'ল 6.8ত, ইমান পাৰ্চেণ্টত ফলছ হ'ল 6.8। চ'
NSSO এতিয়া এনেকুৱা অৰ্গেনাইজেশ্যনবোৰ এতিয়া নেশ্যনেল ষ্টেটিষ্টিকেল আপোনালোকৰ নেশ্যনেল চেম্পল ছাৰ্ভে অফিচ অ'কে ষ্টেটিষ্টিকেল নহয় সেইটো মোৰ ভুল হৈ গৈছিলে নেশ্যনেল চেম্পল ছাৰ্ভে অফিচ চৌৰাব হৈছিলে মানে তেখেতে মানে এই অৰ্গেনাইজেশ্যনটোৱে দিয়ে এইখিনি আনএমপ্লয়মেণ্ট ৰেট চ' তেনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ এনালাইজ কৰি পেলাই অলপ চাব হা তাৰপিছত এতিয়া এইখিনিয়ে আছিলে 30 মে' পেপাৰখনত যদি আপোনালোকৰ হেল্পফুল লাগিলে ভিডিঅ'টো লাইক এটা কৰি দিব থেংক ইউ